সকলো বিষয়ৰ সম্পূৰ্ণ ভিডিঅ' আৰু প্ৰশ্ন উত্তৰ নোটছ আদি পাবৰ বাবে প্লে' ষ্ট'ৰৰ পৰা এতিয়াই জ্ঞানপাণ্ডা এপটো ডাউনলোড কৰক। নমস্কাৰ, জ্ঞানপাণ্ডাৰ ইংৰাজী গ্ৰামাৰ বিষয়টোলৈ মই দিবাকৰ দত্তই তোমালোকক স্বাগতম জনাইছোঁ। যিসকল জ্ঞানপাণ্ডা এপটোলৈ নতুনকৈ আহিছা, তোমালোকক জ্ঞানপাণ্ডা এপটোৰ বিষয়ে অলপমান কৈ লওঁ। জ্ঞানপাণ্ডা হৈছে এক অনলাইন লাৰ্ণিং প্লেটফৰ্ম য'ত তোমালোকক প্ৰতিটো বিষয় শৃংখলাবদ্ধভাৱে আৰু প্ৰণালীবদ্ধভাৱে শিকোৱাৰ ব্যৱস্থা কৰা হৈছে। এই শৃংখলাবদ্ধ আৰু প্ৰণালীবদ্ধভাৱে যাতে প্ৰতিটো বিষয় শিকিব পাৰা তাৰ ওপৰত লক্ষ্য কৰি আমি প্ৰতিটো বিষয়কে 6টা ছেকশ্যনত ভাগ কৰিছোঁ। উদাহৰণস্বৰূপে তোমালোকে যদি ইংৰাজী গ্ৰামাৰৰ কথাটো চোৱা, তেতিয়া তোমালোকে দেখা পাবা ইংৰাজী গ্ৰামাৰটোক আমি ছেকশ্যন 1, ছেকশ্যন 2, ছেকশ্যন 3 এইদৰে আমি 6টা ছেকশ্যনত ভাগ কৰিছোঁ, যাতে তোমালোকে প্ৰতিটো বস্তু শৃংখলাবদ্ধভাৱে, ক্ৰমান্বয়ে আৰু ভালদৰে শিকিব পাৰা তাৰ ওপৰত লক্ষ্য কৰি আমি এইদৰে ভাগ কৰিছোঁ। এতিয়া তোমালোকৰ মনত প্ৰশ্ন হ'ব পাৰে যে এই গ্ৰামাৰ বিষয়টো আমি কাৰ কাৰণে বনাইছোঁ, অৰ্থাৎ কোনে কোনে এই গ্ৰামাৰ বিষয়টো পঢ়িব পাৰিব। এতিয়া আমি এই গ্ৰামাৰ বিষয়টো ক্লাছ টেনৰ চিলেবাছৰ ওপৰত ভিত্তি কৰি আমি এই গ্ৰামাৰ বিষয়টো বনাইছোঁ। যদিও আমি ক্লাছ টেনৰ ষ্টুডেণ্টৰ কাৰণে এই গ্ৰামাৰ বিষয়টো বনাইছোঁ, কিন্তু যিসকল ক্লাছ 9ত আছে বা যিসকল ক্লাছ 8ত আছে বা যিসকলে ইংৰাজী গ্ৰামাৰৰ বিষয়ে ভালদৰে জানিব বিচাৰে, তেতিয়া যিকোনো মানুহেই এই গ্ৰামাৰ বিষয়টো চাব পাৰিব। এতিয়া প্ৰশ্ন হ'ব পাৰে যে এই গ্ৰামাৰ বিষয়টো পঢ়িবৰ কাৰণে আমি কি কি জানিব লাগিব। এতিয়া আমি এই গ্ৰামাৰ বিষয়টো পঢ়িবৰ কাৰণে আমি কেৱল এ বি চি ডি কেইটা জানিলেই হ'ব। এ বি চি ডি কেইটা জানিলেই আমি বাকীখিনি বস্তু এ বি চি ডিৰ পৰা আৰম্ভ কৰি আমি একেবাৰে এডভান্স লেভেললৈকে যাম, যাতে ক্লাছ টেনত পঢ়ি থকা প্ৰতিজন ষ্টুডেণ্টেই তেওঁলোকৰ পৰীক্ষাত গ্ৰামাৰৰ ওপৰত যিখিনি প্ৰশ্ন আহিব আটাইখিনি প্ৰশ্ন কৰিব পাৰে। এতিয়া কেৱল মই পঢ়ালেই নহ'ব, হয়নে? কেৱল পঢ়ালেইতো নহ'ব, ষ্টুডেণ্ট এজনে কিমান আগবাঢ়িছে, পঢ়াত কিমান আগবাঢ়িছে সেই কথাও আমি জানিব লাগিব, বা মই যিটো পঢ়াইছোঁ সেইটো বুজি পাইছেনে নাই ষ্টুডেণ্ট এজনে সেইটো মই জানিব লাগিব, হয়নে? সেইটো কাৰণে আমি এপটোত লাইভ টেষ্টৰ ব্যৱস্থা কৰিছোঁ। অৰ্থাৎ লাইভ টেষ্টত কি হ'ব, আমি কিছুমান চেপ্টাৰ বা আমি কিছু অংশ পঢ়োৱাৰ পিছত তোমালোকক যিখিনি পঢ়ালোঁ সেইখিনিৰ ওপৰত আমি কিছুমান প্ৰশ্ন প্ৰস্তুত কৰিম, তোমালোকৰ বাবে কিছুমান প্ৰশ্ন প্ৰস্তুত কৰিম, আৰু সেই প্ৰশ্নখিনি আমি লাইভ টেষ্ট হিচাপে তোমালোকক আগবঢ়াই দিম। লাইভ টেষ্ট মানে তোমালোকক এটা নিৰ্দিষ্ট সময় বান্ধি দিয়া হ'ব আৰু সেই সময়টোত তোমালোকে আহিব লাগিব। 2 ঘণ্টা বা 1 ঘণ্টা বা আধা ঘণ্টা আমি সময় বান্ধি দিম, সেই সময়ৰ ভিতৰতে তোমালোকে সেই প্ৰশ্নখিনি কৰিব লাগিব আৰু উত্তৰটো ছাবমিট কৰিব লাগিব। তেতিয়া তোমালোকে নিজে কিমান বুজিছা তাৰো তোমালোকে উমান পাবা, তেতিয়া আমিও গম পাম যে তোমালোকে কোনখিনি বস্তু কেনেদৰে বুজি পাইছা। এতিয়া বস্তু এটা পঢ়োৱাৰ পিছত তোমালোকৰ মনত কিছুমান প্ৰশ্ন আহিব পাৰে, হয়নে? ভিডিঅ' এটা চোৱাৰ পিছত তোমালোকৰ মনত কিছুমান প্ৰশ্ন আহিব পাৰে, তোমালোকৰ কিবা সুধিবলৈ মন যাব পাৰে, আৰু সেইকাৰণে আমি এটা ডাউট ছেকশ্যন ৰাখিছোঁ, এপটোত এটা ডাউট ছেকশ্যন ৰাখিছোঁ। তোমালোকৰ যদি কিবা সুধিবলগীয়া থাকে তেতিয়া তোমালোকে এই ডাউট ছেকশ্যনত গৈ সুধিব পাৰিবা আৰু আমি তোমালোকৰ প্ৰশ্নৰ উত্তৰ 24 ঘণ্টাৰ ভিতৰত দিবলৈ চেষ্টা কৰিম। এতিয়া আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল তোমালোকে কেনেকৈ পঢ়িবা, যে জ্ঞানপাণ্ডা এপটোত তোমালোকে কেনেকৈ পঢ়িবা। মই তোমালোকক আগতেই কৈছোঁ যে জ্ঞানপাণ্ডা এপটোত প্ৰতিটো বিষয় শৃংখলাবদ্ধ আৰু প্ৰণালীবদ্ধভাৱে পঢ়োৱাৰ বাবে 6টা ছেকশ্যনত আমি বিষয়বস্তুটো ভাগ কৰিছোঁ, আৰু তোমালোকে প্ৰতিটো ভিডিঅ' তোমালোকে সেইদৰে প্ৰণালীবদ্ধভাৱে চাব লাগিব। অৰ্থাৎ তোমালোকে 1 নম্বৰ ভিডিঅ'টো চালা, তাৰ পিছতহে তোমালোকে 2 নম্বৰ ভিডিঅ'টো চাবলৈ যাবা, কিয়নো তোমালোকক প্ৰতিটো ভিডিঅ'তে বিষয়বস্তুখিনি বুজোৱা হ'ব আৰু বুজোৱাৰ পিছত তাৰ পিছৰ ভিডিঅ'টোত আগৰ ভিডিঅ'ৰ লগত সম্পৰ্ক ৰাখি বস্তুখিনি পঢ়োৱা হ'ব। গতিকে তোমালোকে যদি মাজত ধৰি চাবলৈ যোৱা তেতিয়া তোমালোকে আগৰ বস্তুখিনি এৰি থৈ যাবা আৰু তেতিয়া তোমালোকে ভালদৰে বুজি নাপাবা আৰু তোমালোকৰ অসুবিধা হ'ব পৰীক্ষাত, ঠিক আছে? আৰু তেতিয়া তোমালোকৰ বিষয়বস্তুটো টান যেন লাগিব, হয়নে? সেইটো কাৰণে তোমালোকে প্ৰতিটো ভিডিঅ' ক্ৰমান্বয়ে চাবা, প্ৰণালীবদ্ধভাৱে চাবা। আমি এপটোত যেনেদৰে দি থওঁ তেনেদৰে তোমালোকে চাই চাই গৈ থাকিবা।
আৰু তেনেদৰে চালে তোমালোকৰ বহুখিনি লাভ হ'ব আৰু তোমালোকে পৰীক্ষাত অহা সকলোবিলাক প্ৰশ্ন কৰিব পাৰিবা ইয়াৰ ওপৰিও তোমালোকৰ গ্ৰামাৰ বা আন বিষয় হওক আন যি বিষয় হওক তাৰ ওপৰত তোমালোকক যিখিনি নলেজ লাগে যিখিনি জ্ঞান লাগে সেইখিনি তেতিয়াহে তোমালোকে ভালদৰে ল'ব পাৰিবা এতিয়া মই পঢ়াই যাওঁতে তোমালোকে কেনেদৰে পঢ়িবা সেই কথাটো মই তোমালোকক এবাৰ কৈ দিওঁ যেতিয়া মই তোমালোকক পঢ়াই থাকিম যেতিয়া মই তোমালোকক কিবা এটা বস্তু বুজাই থাকিম তেতিয়া তোমালোকে লগে লগে লিখি না যাবা ঠিক আছে মই তোমালোকক ধৰা এটা টপিক পঢ়াই আছো তোমালোকে লগে লগে বহিত লিখি না যাবা ঠিক আছে কাৰণ মই পঢ়া যেতিয়া মই পঢ়াই থাকিম তেতিয়া তোমালোকে কি কৈ আছো সেইখিনিহে তোমালোকে বুজিবলৈ চেষ্টা কৰিবা অর্থাৎ মই তোমালোকক ইয়াত বুজাইও আছো আৰু তোমালোকে লিখিও আছা সেইটো কাম নকৰিবা মই তোমালোকক প্ৰথম বুজাই লব দিবা তোমালোকে শুনিবা বুজিবা তাৰ পিছতহে তোমালোকে ভিডিঅটো ৰখাই লবা বা ময়ো তোমালোকক কম যে লিখি লোৱা বুলি তেতিয়াহে তোমালোকে লিখি লবা ঠিক আছে কিন্তু মই বুজাই যাওঁতে তোমালোকে লিখি নাথাকিবা কাৰণ তেতিয়া তোমালোকৰ বস্তুখিনি মনত নৰব ঠিক আছে আৰু যিটো বুজাই দিম সেইটো কিন্তু তোমালোকে নিলিখাকৈ নাথাকিবা ঠিক আছে তোমালোকে লিখিবা কিন্তু মই যেতিয়া বুজাই থাকিম তেতিয়া নিলিখিবা আৰু যিখিনি কথা কম সেইখিনি কথা তোমালোকে বুজাৰ পিছত তোমালোকে নিজৰ ভাষাটো লিখি ল'বা আৰু মই যিখিনি লিখাব লাগে সেইখিনিও মই তোমালোকক লিখাই দিম কিন্তু নিলিখাকৈ নাথাকিবা ঠিক আছে নিলিখাকৈ থাকিলে তোমালোকৰ পাছত সকলোবিলাক পাহৰি যাবা ঠিক আছে এতিয়া ইয়াৰ পিছত আহিলে যে তোমালোকে প্ৰশ্ন এটা কেনেকৈ সমাধান কৰিবা বা প্ৰশ্ন এটা উত্তৰ তোমালোকে কেনেকৈ কৰিবা ধৰি লোৱা মই তোমালোকক এটা টপিক পঢ়ালোঁ এটা মই তোমালোকক বিষয় পঢ়ালোঁ এটা বিষয়বস্তু বুজালোঁ এতিয়া বুজাৰ পিছত আমি কেৱল বিষয়বস্তুটো বুজিলেই নহ'ব হয়নে তাৰ ওপৰত আমি প্ৰশ্ন কৰিব লাগিব এতিয়া যেতিয়াই মই প্ৰশ্ন এটা কৰাবলৈ বৰ্ডত লিখিম বৰ্ডত যেতিয়াই মই প্ৰশ্ন এটা লিখিম প্ৰথমতে বস্তুখিনি বুজাই ল'ম বুজাই লোৱাৰ পিছত যেতিয়াই মই প্ৰশ্ন এটা লিখিম তেতিয়া তোমালোকে প্ৰথমে প্ৰশ্নটো নিজে কৰিবলৈ চেষ্টা কৰিবা ঠিক আছে তোমালোকে কি কৰিবা তোমালোকে ভিডিঅটো ৰখাবা ৰখোৱাৰ পিছত তোমালোকে প্ৰশ্নটো নিজে কৰিবলৈ চেষ্টা কৰিবা হ'ল এতিয়া যদি তোমালোকে প্ৰশ্নটো নিজে কৰিব পৰা নাই তেতিয়া তোমালোকে ইয়াৰ আগত কি লিখিলা যে মই যিটো পঢ়াইছিলোঁ সেইটো কি লিখিলা সেইখিনি একবাৰ পঢ়ি চাবা ঠিক আছে ভিডিঅটো ৰখাই থবা ৰখাই থৈ সেইখিনি এবাৰ পঢ়ি চাবা তাৰপিছত তোমালোকে কৰিবলৈ চেষ্টা কৰিবা ঠিক আছে যদি কৰিব পাৰা একেবাৰে ভাল কথা আৰু যদিও নোৱাৰা ইয়াৰ পিছত তেতিয়া তোমালোকে আকৌ ভিডিঅ'টো চলাই দিবা কাৰণ মই তোমালোকক প্ৰশ্নখিনি কৰাই যাম কিন্তু কৰাৰ আগত তোমালোকে একবাৰ নিজে চেষ্টা কৰিবা প্ৰথমতে তোমালোকক সময় লগা যেন লাগিব কিন্তু চাবা এনেদৰে যেতিয়া তোমালোকে ভাবিবলৈ শিকিবা কৰিবলৈ শিকিবা তোমালোকৰ ব্ৰেইনটো ফাষ্ট হ'ব তোমালোকে সোনকালে ভাবিব পাৰিবা আৰু আৰু পৰীক্ষাত তেতিয়া তোমালোকে এটা ভাল ৰিজাল্ট কৰিব পাৰিবা সেয়ে কি কৰিবা যে মই যেতিয়া পঢ়াম পঢ়োৱাখিনি ভালদৰে শুনিবা তাৰপিছত যেতিয়াই মই প্ৰশ্ন কৰিবলৈ আৰম্ভ কৰিম তোমালোকে ভিডিঅ'টো ৰখাবা ৰখাই লৈ প্ৰথম নিজে কৰিব চেষ্টা কৰিবা যদি কৰিব নোৱাৰা ইয়াৰ আগত তোমালোকে কি লিখিলা সেইখিনি একবাৰ পঢ়িবা পঢ়াৰ পিছতো যদি নোৱাৰা তাৰপিছত ভিডিঅ'টো চলাই দিবা আৰু ভিডিঅ'টো চলাই দিয়াৰ পিছত মই কৰোৱা উত্তৰটো তোমাৰ হৈছেনে নাই চাবা হয়নে যদি হৈছে অতি ভাল কথা আৰু যদি নাই হোৱা আকৌ এবাৰ ভালদৰে শিকি ল'বা তেতিয়া তোমালোকে সেইখিনি আকৌ পাহৰি নোযোৱা তোমালোকে সেইখিনি পিছত পালে আকৌ কৰিব পাৰিবা এতিয়া যদি তোমালোকৰ কিবা এটা বিষয়বস্তু সুধিবলগীয়া থাকে তোমালোকে বিষয়বস্তুটো ডাউট ছেকশ্যনত সোধাৰ আগতে তোমালোকে ভিডিঅ'টো চাই ল'বা ঠিক আছে ভিডিঅ'খিনি চাবা চোৱাৰ পিছত তোমালোকে যদি বুজি নোপোৱা তেতিয়াহে তোমালোকে সুধিবা প্ৰথম তোমালোকে নিজে চেষ্টা কৰিবা ঠিক আছে নিজে চেষ্টা কৰিলে তোমালোকৰ ব্ৰেইনটো বাঢ়িব তোমালোকৰ চিন্তা শক্তিটো বাঢ়িব ভবা শক্তিটো বাঢ়িব ঠিক আছে যদিহে বহুতবাৰ চেষ্টা কৰাৰ পিছতো নোৱাৰা তেতিয়াহে তোমালোকে সুধিবা তেতিয়া আমি আমাৰ ফালৰ পৰা উত্তৰ দিম আৰু তোমালোকে এনেকুৱা নকৰিবা যে ক'ৰবাত এখন কিতাপ পালা কিতাপত এখিনি প্ৰশ্ন আছে আৰু সেই প্ৰশ্নখিনি আমাক ফটো মাৰি দি দিলা তেনেকুৱা নকৰিবা তোমালোকে ভিডিঅ' এটা চাবা সেই ভিডিঅ'টোত যদি কিবা বুজি নোপোৱা আছে তোমালোকে ধৰি কিবা এটা ধৰিব পৰা নাই বা কিবা সুধিবলগীয়া আছে তেতিয়া তোমালোকে ডাউট সুধিবা কাৰণ চোৱা ইংৰাজী গ্ৰামাৰটো এনেকুৱা এটা বিষয়বস্তু যে তোমালোকক যিকোনো ধৰণৰ প্ৰশ্ন ইয়াত সুধিব পাৰে হ'লনে যিকোনো ধৰণৰ প্ৰশ্ন তোমালোকক সুধিব পাৰে বিষয়বস্তুটোৰ ভিতৰৰ বস্তুৱে সুধিব কিন্তু যিকোনো ধৰণে তোমালোকক সুধি দিব পাৰে আৰু তাৰ কাৰণে আমি কি কৰিব লাগিব আমি ভালদৰে বস্তুটো বুজিব লাগিব আমি বুজিলেহে বস্তুখিনি উত্তৰ দিব পাৰিম কাৰণ ইয়াত এনেকুৱা নহয় যে যিটো লিখাই দিম সেইটোকে সুধিব হয়নে
সেইটো নুসুধি একে ধৰণৰ কনসেপ্ট একে ধৰণৰ বস্তুৰে বেলেগকে সুধি দিব যদি তুমি বুজি পোৱা তেতিয়া তুমি সেই বস্তুটোৰ উত্তৰ দিব পাৰিবা আৰু সেহে কৈছো ভিডিওটো চাওঁতে ভালদৰে মন দিবা বুজি পাবলৈ চেষ্টা কৰিবা ঠিক আছে বুজি পালেহে প্ৰশ্নখিনি কৰিব পাৰিবা আৰু মই তোমালোকক বহুত ধুনীয়াকৈ পঢ়াই দিম সকলো বস্তু তোমালোকে বুজি পাবা মাত্ৰ মন দি পঢ়িবা ঠিক আছে আৰু তোমালোকে লগত এখন ইংৰাজী এখন অভিধান ৰাখিবা ইংৰাজী অভিধানখন মই কিয় ৰাখিবলৈ কৈছো সোৱা তোমালোকে কিতাপ এখনত কিবা এটা প্ৰশ্ন পালা কিতাপখনত প্ৰথম প্ৰশ্নটো তোমালোকে বুজি পাব লাগিব হয়নে তে বুজি পাবলৈ হলে গ্ৰামাৰখিনি পঢ়াই দিয়াৰ পিছত তোমালোকে বুজি পাই যাবা কিন্তু তাৰ শব্দৰ যদি অৰ্থখিনি বুজি নোপোৱা তেতিয়া তোমালোকে সেই প্ৰশ্নটো বুজি নাপাবা হয়নে আৰু প্ৰতিটো শব্দ আমি বুজি পাব লাগিব হয়নে আৰু বুজি পাবলৈ আমি যেতিয়া এটা নজনা শব্দ পাম সদায় আমি সেইটো অভিধানখনত আমি চাব লাগিব অভিধানখন চাবলৈ আমি শিকিব লাগিব আৰু অভিধানখন যেতিয়াই আমি চাম তেতিয়াহে আমাৰ কি হ'ব শব্দৰ ভাণ্ডাৰ বাঢ়িব মানে আমাৰ শব্দ বেছিকৈ মনত ৰ'ব তোমালোকে যিকোনো এটা শব্দ পালে ডাউট ছেকশ্যনত নুসুধিবা কাৰণ শব্দটো তোমালোকে ডিক্সনেৰীতে পাবা আৰু সেই ডিক্সনেৰী বা অভিধানখন মেলি অৰ্থটো চাই ল'বা কাৰণ ডাউট ছেকশ্যনত যদি তুমি শব্দ সোধা হাজাৰটা শব্দ যদি আহে দিনটোত হাজাৰটা শব্দৰ অৰ্থ লিখি থাকিলে এখন ডিক্সনেৰীৰ দৰে হ'বগৈ যিটো সম্ভৱ নহয় আৰু সেয়েহে মই তোমালোকক কৈছোঁ এখন অভিধান তোমালোকে লগত ৰাখা আৰু কিবা নাজানিলে লগে লগে তোমালোকে অভিধানখনত চোৱা কাৰণ অভিধান চোৱাৰ অভ্যাস কৰিলেহে অভিধান চোৱাৰ অভ্যাস কৰিলেহে তোমালোকৰ শব্দৰ ভাণ্ডাৰ বাঢ়িব তোমালোকে সৰহ সংখ্যক শব্দ মনত ৰাখিব পাৰিবা বুজি পাইছা সেইটো কাৰণে অভিধানখন অতি গুৰুত্বপূৰ্ণ যিকোনো এটা শব্দ নাজানা অভিধান চোৱা আৰু শব্দটোৰ তলত বহীত শব্দটো লিখিবা শব্দটোৰ তলত তাৰ অসমীয়াটো লিখি ৰাখিবা আৰু এনেদৰে যেতিয়াই তোমালোকে পঢ়াৰ ষ্টাৰ্ট কৰিবা তোমালোকৰ শব্দ মনত ৰৈ ৰৈ গৈ থাকিব আৰু এইদৰে চাবা তোমালোকে সকলোখিনি প্ৰশ্নই বুজি পোৱা হৈছা বুজি পাইছা সেইটো কাৰণে যদি নাই তোমালোকে আজিয়ে কিনা না আৰু যদি এদিন দুদিনত গোটাব নোৱাৰা তথাপিও তোমালোকে বেলেগৰ পৰা হ'লেও গোটোৱা নহ'লে তোমালোকৰ বহুত অসুবিধা হ'ব এতিয়া ইয়াৰ আমি পিছৰ ভিডিঅ'ৰ পৰা আমি গ্ৰামাৰ শিকিবলৈ আৰম্ভ কৰিম থেংক ইউ সকলো বিষয়ৰ সম্পূৰ্ণ ভিডিঅ' আৰু প্ৰশ্ন উত্তৰ নোটছ আদি পাবৰ বাবে প্লে ষ্টৰৰ পৰা এতিয়াই জ্ঞানপাণ্ডা এপটো ডাউনলোড কৰক